আজি আপোনালোকৰ আগত মই এটা আনবক্সিং কৰি আছোঁ। আনবক্সিংটো হৈছে কেমেৰা ট্ৰাইপড 66 ইঞ্চি উইথ স্মাৰ্টফোন। এটা কেমেৰা স্মাৰ্টফোনৰ বাবে এটা আমি ট্ৰাইপড এটা অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টৰ জৰিয়তে। সেইটো আজি আহিছে। আমি সেইটো আনবক্সিং আপোনালোকক কৰি দেখুৱাম বস্তুটো কেনেকুৱা, আচলতে ভাল হৈছে নে। আপোনালোকে জানে যে মই দীৰ্ঘদিনৰ পৰা ইউটিউবত ভিডিঅ' বনাইছিলোঁ। আগত মই এইটো ইউজ কৰিছিলোঁ, 300+ এইটো দাম আছিল আৰু এইটো মানে শ্বৰ্ট হয়, যাৰ কাৰণে মই নতুন এটা অৰ্ডাৰ কৰি আনিলোঁ। গতিকে এইটো আজি আপোনালোকক আনবক্সিং কৰি দেখুৱাই আছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভালকৈ চাব। টোটাল এজ এ হ'ল 1500 লৈছে। গতিকে সেইটো আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে ভিডিঅ'টো ভালকৈ চাব। এই ওলাই যোৱা এইটো উলিয়াই দিলোঁ। এইটো আছিলে আপোনাৰ চাওক, ইয়াতে ধুনীয়া চাব। পাৰহেপছ এইটো হেভি হ'ব। মোবাইল ষ্টেণ্ড, কেমেৰা ষ্টেণ্ড, আপুনি যিয়ে নকওঁ। এইটো আমি এতিয়া খুলি আপুনি খোলা এনেকৈ খুলিব লাগিব। হয়, লাহে লাহে খোলা। এই ওলাইছে, চাওক চাওক চাওক, কিমান ডাঙৰ বস্তু। ধুনীয়া এটা কভাৰ আছে, এই কভাৰৰ মাজত এনেকৈ আছে। চাওক কিমান ধুনীয়া ডাঙৰ এটা বেগ দিছে। এটা এনেকৈ খুলিব লাগিব। ৱাও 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 ৱাও। চাওক এইটো এনেকৈ খুলিব লাগিব। এইটো পলিথিনটো খুলি দিওঁ, খুলি দিওঁ, খুলি দিওঁ। ৱাও, কাগজ হাতে দিছে। এইটো এনেকৈ কেমেৰা, মোবাইল ষ্টেণ্ড এনেকৈ দিব লাগিব। তেনেকৈ খুলিব লাগিব, খুলিব লাগিব। এতিয়া আপোনালোকক দেখাই আছোঁ। বন্ধুসকল দেখিলে আপোনালোকে ট্ৰাইপড স্মাৰ্টফোন